চালে চকুরা এক নয়নরঞ্জন দৃশ্য। নিশা পদপথৰ কুকুৰৰ দুৰ্ঘটনা ৰোধৰ বাবে ওলাই আহিল নলবাৰী চহৰৰ জেনেৰচিটি আছাম নামৰ বেচৰকাৰী সংস্থাটোৰ সদস্যসকল। পদপথৰ কুকুৰক সময়ে সময়ে খাদ্য সামগ্ৰী যোগান ধৰি অহা জেনেৰচিটি আছাম নামৰ সংস্থাটোৱে প্ৰতিফলিত বেল্টৰে সজ্জিত কৰাৰ এক অভিনৱ পদক্ষেপ গ্ৰহণ কৰিছে। প্ৰায়ে নিশাৰ ফাকত পদপথৰ কুকুৰ দুৰ্ঘটনাত পতিত হয়। পদপথৰ কুকুৰৰ জীৱন ৰক্ষাৰ প্ৰয়াসত স্থানীয় বেচৰকাৰী সংস্থা জেনেৰচিটি আছামে এই অভিনৱ পদক্ষেপ গ্ৰহণ কৰিছে। এই প্ৰকল্পৰ লক্ষ্য হৈছে বিশেষকৈ ৰাতিৰ সময়ত আৰু কম দৃশ্যমানতাৰ পৰিস্থিতিত ৰাজপথৰ কুকুৰৰ সৈতে হোৱা দুৰ্ঘটনাৰ সংখ্যা হ্ৰাস কৰা। জেনেৰচিটি আছাম নামৰ বেচৰকাৰী সংস্থাটোৱে ইতিমধ্যে নলবাৰী চহৰৰ ৰাজপথৰ কুকুৰক প্ৰতিফলিত বেল্ট বিতৰণ কৰিবলৈ আৰম্ভ কৰিছে। বতৰ প্ৰতিৰোধী সামগ্ৰীৰে নিৰ্মিত এই বেল্টবোৰে বাহনৰ হেডলাইটৰ পৰা পোহৰ প্ৰতিফলিত কৰে, যাৰ ফলত কুকুৰবোৰ চালকৰ বাবে অধিক দৃশ্যমান হৈ পৰে। এই সহজ অথচ ফলপ্ৰসূ ব্যৱস্থাই দুৰ্ঘটনাৰ আশংকা বহু পৰিমাণে হ্ৰাস কৰিব আৰু এই দুৰ্বল প্ৰাণীবোৰৰ সুৰক্ষা নিশ্চিত কৰিব বুলি আশা কৰা হৈছে। আজি আমি জেনেৰচিটি, আমাৰ যিটো এটা এন জি অ' আছে জেনেৰচিটি ডিজায়াৰ টু হেল্প, আমি জেনেৰচিটিৰ উদ্যোগত আজি আমি নলবাৰী চহৰৰ কিছুমান কুকুৰক প্ৰায় অৰ্ধ শতাধিক মানে পদপথৰ কুকুৰক এই কুকুৰবিলাকক মানে অকণমান সহায় কৰিবলৈ। কি হয়, নৰ্মেলি কুকুৰবিলাক থাকে ৰাস্তাত, গাড়ী আহি পেলাই কুকুৰটোক দেখা নাপায়, কুকুৰটোক খুন্দিয়াই দিয়ে, এক্সিডেণ্ট হৈ পেলাই কুকুৰটো মৃত্যুমুখতো পৰে। কিন্তু আমি কুকুৰটোক কিছু জীৱন দিয়াৰ বাবে, কুকুৰটোক সহায় কৰাৰ বাবে আমি জেনেৰচিটি ডিজায়াৰ টু হেল্পে কি কৰিছোঁ, এটা ৰিফ্লেক্ট বেল্ট আমি বেল্টটো দেখাই দিছোঁ। এনেকুৱা ধৰণৰ আমি বেল্ট আমি কুকুৰবিলাকক পিন্ধাই দিছোঁ, যাৰ ফলত কি হ'ব, এই এই যিটো মানে ইয়াত বস্তু আছে, এইটোত গাড়ীৰ পোহৰ পৰি পেলাই এইটো ৰিফ্লেক্ট কৰিব আৰু মানুহে দূৰৰ পৰাই দেখা পাব যে তাত বা দূৰত এটা কুকুৰ আছে আৰু কুকুৰটোৰ জীৱনো ৰক্ষা পাব, বা মানুহজনে এটা কুকুৰক খুন্দিওৱাৰ পৰাও তেখেতে বাচি যাব আৰু কুকুৰটো তেওঁ কিছু জীৱন পাব, কুকুৰটোৱে থাকিবলৈ আৰু লগতে মানুহটোও বাচিব, কুকুৰটোও বাচিব। আৰু জেনেৰচিটি ডিজায়াৰ টু হেল্পে আমি পশুপ্ৰেমী মানে কি পশুপ্ৰেমীসকলৰ লগ হৈ পেলাই, আমি বহুকেইজন পশুপ্ৰেমী লগ হৈ পেলাই এনেধৰণৰ পদক্ষেপ লৈছোঁ। কেৱল এই যে ৰিফ্লেক্ট বেল দি পেলাই আমাৰ মানে কাৰ্য সমাপন কৰিছোঁ তেনেকুৱা নহয়, বিভিন্ন কাৰ্যৰ জৰিয়তে এই জেনেৰচিটি ডিজায়াৰটো হেলে আনকি আজি মানে কুকুৰবিলাকক দুৰ্ঘটনাত পতিত হোৱা কুকুৰক চিকিৎসাই হওক, কুকুৰবিলাকক খানা খোৱাৰ কথাই হওক, বিভিন্ন ধৰণেৰে জেনেৰচিটি ডিজায়াৰটো হেল্পে এই কুকুৰবিলাকক, পদপথৰ কুকুৰবিলাকক সহায় কৰিবলৈ সদায় চেষ্টা কৰি আহিছোঁ আৰু আগন্তুক দিনতো চেষ্টা কৰি যাম।